আপুনি আজিও দেহত এটা বুলেট লৈ জিয়াই আছে, এটা গুলি লৈ জিয়াই আছে, আপোনাৰ জীৱনৰ প্ৰতি কেবাবাৰো ভাবুকি আহিছে? তেতিয়া অৱশ্যে মোক কিছু মানুহে কৈছিল যে অলপ চিকিউৰিটি টাইপ কৰিব লাগে, মই অলপ ডেম কেয়াৰত আছিলোঁ আচলতে। মই দেখিলোঁ যে গেনেটটো পিনটো এৰুৱাইছে, মই ঠাইতে কি বুদ্ধি খেলালে, ঠাইতে ব্ৰেক মাৰি পেলাই মই চিধা গাড়ী লাইটটো জ্বলি আছে দৰ্জাখন খুলি মই বাগৰ মাৰি দিলোঁ। মানে তেতিয়া দুটা AK-47 দি মানে মোৰ গাড়ীত পুৰা গুলি আহিছে, মই মৃত্যুৰ দুৱাৰদলিৰ পৰা ঘূৰি আহিছোঁ। আৰু এই গুলিটো আৰু যদি এক চোটা গ'লহেঁতেন এতিয়া মোৰ গাত যিটো আছে পিছফালে, তেতিয়া মই নাৰ্ভাছ হ'লো পাৰিছিলোঁ। বাই ইলেকশ্যন আছিল ঢেকীয়াজুলিত, পুলিচলৈ মেছেজ আহিল যে 24 আৱাৰ্ছৰ ভিতৰত এটা সংগঠনৰ পৰা মোক মাৰিব লাগে, এনেকুৱা এটা মেছেজ আহিল। মন্ত্ৰী এজনতকৈ মোৰ লগত চিকিউৰিটি গাড়ী বেছি থাকে, AK-47 কেইবাটাও থাকে। জীৱনৰ প্ৰতি ভাবুকি আপোনাৰ আছেই, আছিলে, আছে আৰু থাকিব। শত্ৰু মোৰতো কমজুৰি শত্ৰু নহয়, ডাঙৰ উগ্ৰপন্থী সংগঠনো আছে। প্ৰত্যাহ্বানেৰে ভৰা এই ৰাজনৈতিক পৰিক্ৰমাটোত আপুনি 5 বাৰকৈ আপুনি বিধায়ক হৈছে, কিন্তু এই মন্ত্ৰিত্ব আপোনাৰ ভাগ্যত কিয় মিলা নাই বুলি আপুনি ভাবে? মোক চব দিলে বিধাতাই, খালি চিলটো দিয়া নাই মন্ত্ৰী। শৈশৱৰ পদ্ম হাজৰিকা, এগৰাকী কিশোৰ হিচাপে পদ্ম হাজৰিকা, এগৰাকী যুৱক হিচাপে পদ্ম হাজৰিকা আৰু এগৰাকী ৰাজনীতিক হিচাপে পদ্ম হাজৰিকা, জীৱনলৈ বহু পৰিৱৰ্তন আহিল। পদ্ম হাজৰিকাৰ ক্ষেত্ৰত কোনকেইটা কথা সেই শৈশৱৰ পৰা আজিলৈ একে থাকিব? মায়ে খালি কোলা হোৱাই দেখে মোক, মায়ে কয় তই কোলা পৰি গৈছ, কি দৰকাৰ ইমান কাম কৰিবলৈ? মই লৈ আৰু বগানো মই কেতিয়া আছিল, কেতিয়া আছিল, মানে মাহত 10 দিনমান মোক কোলাই দেখে মায়ে। পদ্ম হাজৰিকা ডাঙৰীয়াৰ পৰিয়ালৰ হাতীৰ সৈতে এটা ওতঃপ্ৰোত এটা সম্বন্ধ আছে। এই হাতী প্ৰতীক চিহ্ন আৰু আৱেগিকভাৱে হাতী, জাতীয়তাবাদী পদ্ম হাজৰিকা, আঞ্চলিকতাবাদী চিন্তাৰ পদ্ম হাজৰিকা, আজি ৰাষ্ট্ৰীয়তাবাদী হ'বলৈ সমল শক্তি ক'ৰ পৰা পালে? অনুবীক্ষণ, A series of talks.